আজি ৰাতিপুৱা আমাৰ যিটো মন্দিৰত চাকি দিয়ে চাফ চাফাই কৰে সেই মহিলাগৰাকীয়ে ৰাতিপুৱা মন্দিৰ চাফা কৰাৰ কাৰণে আহিছিল অনুমান 10টামান বজাত তেওঁ আহি দেখিলে যে মন্দিৰত চাকি দিয়া গোছাখৰ নাই আৰু মূৰ্তিটো কালী মূৰ্তিৰ এই ডিঙিৰ পৰা সেই মাথাটো নাই তাৰপিছত তেওঁ মানে গাঁৱত ক'লে সকলোকে ময়ো ইতিমধ্যে ৰাস্তাৰে আহি আছিলোঁ মোকো জনালে তাৰপিছত গাঁৱৰ আমি সমূহ হেৰি আহি ইয়াত এইটো আলোচনা কৰিলোঁ আলোচনা কৰি আমি থানাত এখন লিখিতও দিলোঁ যে এইটো দুষ্কৃতিকাৰী যিয়ে নহওক সোনকালে ধৰিলে ভাল হয় এইবিলাক এটা বেয়া কথা হৈছে গতিকে আমাৰ নলবাৰীৰ এছ পি মেডামো আহিছিলে আহি তেখেতসকলেও চাই গ'ল এইখিনিয়ে আৰু মই 10টা বজাত দেখা পাইছোঁ মই ঘৰটো মুচিব আহিছিলোঁ মুচাতে মানে চাৰিঘৰ গাছাখন নহা আছে সেনেতে মই বাইদেউক মাতিলোঁ বাইদেউ আহিলা ইয়াৰ পিছত আৰু এচবকে কৰা তাৰমানে মূৰ্তিটো মানে মই ভাঙা চাঙা মোৰ দেখা নাই তাৰমানে মই গাছাখন নহাই দেখা পাইছোঁ এতিয়া ভাঙাই দেখা পাইছোঁ ভাঙাই আছে মাথাটো তাৰমানে নাই আৰু ভৰিখন নাই কালিমাই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।